ঘৰত আহিলে তোমালৈ বৰকৈ মনত পৰে। তুমি চাগে পাহৰিব শিকিছা মোক, কিন্তু মইহে পাহৰিব পৰা নাই তোমাক। জীৱনত ঘটা বহু কথাই পাহৰিব শিকিছো, কিয় জানো তোমাকহে পাহৰিব পৰা নাই। টুপ টুপ নিয়ৰ সৰা ৰাতিবোৰ সমাগত আৰু তোমাৰ অনুপস্থিতিয়ে গভীৰতকৈ গভীৰ কৰি তুলিব ৰাতিবোৰ মোৰ বাবে। শেৱালি সবাসত তোমাৰ সতে মতলীয়া হোৱা স্মৃতিবোৰ আজিও চকুৰ কোণত হেমেকি উঠে সজানিতে। তুমি ঠিকেই কৈছিলা, সোঁৱৰণিৰ কোনো ঠিকনা নাথাকে। ই মাথো সমাধিৰ দৰে একে ঠাইতে ৰৈ থকা এখন বেদনাৰ পাহাৰ। এতিয়া চাগে তুমি নিয়ন লাইটৰ পোহৰত আত্মবিভোৰ, আৰু মই মোৰ উদং পুকুখনত খেপিয়াই ফুৰিছো তুমি এৰি থৈ যোৱা মৰমৰ খোজ। মোৰ মৃত্যুৰ পিছতহে চাগে সকলো বিচ্ছিন্ন হব তোমাৰ মোৰ সম্বন্ধ আৰু আমাৰ সৈতে সংলগ্ন হৈ থকা পৰিচয়বোৰ।